আধুনিক ভাৰতবুৰঞ্জীৰ উল্লেখযোগ্য ঘটনা বংগ বিভাজন কোনজন ইংৰাজ ভাইচৰৰ দিনত সংঘটিত হৈছিল উত্তৰ লৰ্ড নেথানিয়েল কাৰ্জন ঊনৈছশ পাঁচ চন নেক্সট ৰেগুলেটিং এক্ট যাক আমি নিয়ন্ত্ৰণকাৰী আইন বুলি কওঁ এই আইনখন কেতিয়া প্ৰৱৰ্তন কৰা হৈছিল উত্তৰ সোতৰশ তেসত্তৰ খ্ৰীষ্টাব্দত নেক্সট এলাহাবাদ সন্ধি কাৰকাৰ মাজত আৰু কেতিয়া সম্পন্ন হৈছিল উত্তৰ এলাহাবাদ সন্ধি চাহ আলম আৰু ৰবাৰ্ট ক্লাইবৰ মাজত সম্পাদন হৈছিল সোতৰশ পঁয়ষষ্ঠি খ্ৰীষ্টাব্দত আৰু এই সন্ধিমতে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বংগৰ লগতে বিহাৰ আৰু উৰিষ্যাৰ ওপৰতো ৰাজনৈতিক কৰ্তৃত্ব লাভ কৰিছিল নেক্সট অতিকে দৰকাৰী প্ৰশ্ন যে ইয়াবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল আৰু কাৰকাৰ মাজত স্বাক্ষৰিত হৈছিল উত্তৰ ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ চৌব্বিছ ফেব্ৰুৱাৰী তাৰিখে ব্ৰিটিছ আৰু মানসকলৰ মাজত ইয়ানদাব সন্ধি স্বাক্ষৰিত হৈছিল আৰু সেই সন্ধিমতে অসম ব্ৰিটিছৰ অধীন হৈছিল নেক্সট বংগবাসীয়ে জাতীয় শোক দিৱস কেতিয়া পালন কৰিছিল উত্তৰ বংগভংগ কাৰ্যকৰী হোৱাৰ দিন ষোল্ল অক্টোবৰ ঊনৈছশ পাঁচ চন তাৰিখে সকলো বংগবাসীয়ে জাতীয় শোক দিৱস পালন কৰিছিল আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ সমগ্ৰ বংগবাসীক দেশপ্ৰেমেৰে উদ্বুদ্ধ কৰা বন্দে মাতৰম গীতিৰ ৰচক কোন আছিলে উত্তৰ বংকিমচন্দ্ৰ চট্টোপাধ্যায় আৰু তেখেতৰ এখন উল্লেখযোগ্য উপন্যাস আছিলে আনন্দ মঠ নেক্সট লৰ্ড কাৰ্জনৰ পিছত ভাইচৰ পদত কোন অধিষ্ঠিত হৈছিল উত্তৰ লাৰ্ড মিণ্টু তেখেতৰ কাৰ্যকাল আছিলে ঊনৈছশ পাঁচ চনৰ পৰা ঊনৈছশ দহ চন নেক্সট সৰ্বভাৰতীয় মুছলিম লীগ কেতিয়া গঠন হৈছিল উত্তৰ ঊনৈছশ ছয় চনৰ ত্ৰিছ ডিচেম্বৰ তাৰিখে তেতিয়াৰ অবিভক্ত ভাৰতবৰ্ষৰ ঢাকা চহৰত সৰ্বভাৰতীয় মুছলিম লীগ গঠন হৈছিলে নেক্সট মৰ্লেমিণ্টু শাসন সংস্কাৰ আইন কেতিয়া প্ৰযোজ্য কৰা হৈছিল উত্তৰ ঊনৈছশ ন চনত মৰ্লমেণ্টটো শাসন সংস্কাৰ আইন প্ৰযোজ্য কৰা হৈছিল নেক্সট মুছলিম লীগৰ কাৰ্যালয় কেতিয়া লক্ষ্ণৌলৈ স্থানান্তৰিত কৰা হৈছিল উত্তৰ ঊনৈছশ দহ খ্ৰীষ্টাব্দত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়িছোঁ কোনগৰাকী ভাৰতীয়ই প্ৰথমে নাইটহুড উপাধি ব্ৰিটিছ চৰকাৰক ঘূৰাই দিছিল উত্তৰ গোপাল কৃষ্ণ গোখলে আৰু গোপাল কৃষ্ণ গোখলেক মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু বুলিও কোৱা হয় নেক্সট অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন যে বিভাজিত বংগক পুনৰ কেতিয়া একত্ৰিকৰণ কৰা হৈছিল যে ঊনৈছশ পাঁচ চনত বিভাজিত কৰা বংগক সাত বছৰীয়া স্বদেশী আন্দোলনৰ শেষত ঊনৈছশ এঘাৰ চনত ইংৰাজ চৰকাৰে একত্ৰীকৰণ কৰিবলৈ বাধ্য হৈছিল আৰু জাতীয় কংগ্ৰেছৰ যোগেদি স্বদেশী আৰু স্বৰাজৰ দাবীত সমগ্ৰ ভাৰতবাৰ্ষী একত্ৰিত হোৱাৰ সুযোগ লাভ কৰিছিল এই বংগ ভংগৰ জৰিয়তে নেক্সট উৰিষ্যাত ভয়ানক দুৰ্ভিক্ষ কেতিয়া হৈছিল উত্তৰ ওঠৰশ ছয়ষষ্ঠি খ্ৰীষ্টাব্দত নেক্সট কংগ্ৰেছৰ চতুৰ্দশ মাদ্ৰাছা অধিৱেশনৰ সভাপতি কোন আছিলে উত্তৰ আনন্দমোহন বসু ওঠৰশ আঠান্নব্বৈ চন আৰু এই অধিৱেশনৰ পৰাই সকলোকে বংগংগ বিৰুদ্ধে আন্দোলনত জঁপিয়াই পৰিবলৈ আহ্বান জনাইছিল নেক্সট বংগংগ আঁচনিৰ প্ৰথম দফামতে পূৰ্ববংগ আৰু অসমৰ ৰাজধানী কি হোৱাৰ কথা আছিলে উত্তৰ ঢাকা নেক্সট স্বদেশী আন্দোলনৰ পটভূমিত ৰচিত পলাচীৰ পায়াচিত নামৰ নাটকখনৰ ৰচক কোন আছিলে উত্তৰ ক্ষীৰদ প্ৰসাদ ছাত্ৰ ছাত্ৰীসকল স্বদেশী আন্দোলনৰ পটভূমিত বিভিন্ন সংবাদপত্ৰ আলোচনী গ্ৰন্থ আৰু গীত নাটক প্ৰবন্ধ আদি ৰচনা হৈছিলে তোমালোকে পাঠ্যপুথিৰ পৰা এই গোটেইখিনি কথা মনত ৰাখিবলৈ চেষ্টা কৰিবা নেক্সট স্বদেশী আন্দোলনৰ পটভূমিত ৰচিত নব্য ভাৰত গ্ৰন্থখনৰ ৰচক কোন আছিলে উত্তৰ কাৰ্তিক চন্দ্ৰ দাসগুপ্ত নেক্সট বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ মূল উদ্যোক্তা কোন আছিল উত্তৰ আচাৰ্য প্ৰফুল্ল ৰায় ছাত্ৰ ছাত্ৰীসকল বংগবাসীৰ মনত আত্মশক্তি আৰু আত্মনিৰ্ভৰশীলতাৰ বাতাৱৰণ গঢ়ি তোলাৰ অৰ্থে বিভিন্ন ব্যক্তিয়ে বৃহৎ উদ্যোগ গঢ়ি তোলাৰ কথা চিন্তা কৰিছিল আৰু সেইসকলৰ ভিতৰত আছিলে আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় নেক্সট তথা এই ভিডিঅ'টিৰ অন্তিম প্ৰশ্ন ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি কোনখন কংগ্ৰেছ অধিৱেশনত প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল উত্তৰ ঊনৈছশ ছয় চনত কলিকতাত দাদাভাই নৰজিৰ সভাপতিত্বত অনুষ্ঠিত হোৱা কংগ্ৰেছ অধিৱেশনত ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল লগতে শুভাকাংক্ষী বন্ধুবৰ্গ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি প্ৰথমবাৰলৈ মোৰ চেনেলটি চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি মোক সহযোগিতা আগবঢ়াব বুলি আশা ৰাখি আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ জয় অসম